নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাইকে শিশু আহাৰ আজিৰ পাঠলৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ ষষ্ঠ শ্ৰেণী গণিতৰ ভগ্নাংশ পাঠৰ। আজি আমি আলোচনা কৰিম 16 নম্বৰ প্ৰশ্নটো, য'ত দিয়া আছে লঘিষ্ঠ আকাৰত প্ৰকাশ কৰা। আজিৰ আমি ভিডিঅ'টিত ভগ্নাংশবোৰক কিদৰে লঘিষ্ঠ আকাৰলৈ নিয়া হয় সেই বিষয়ে আলোচনা কৰিম। লঘিষ্ঠ আকাৰক কেতিয়াবা কটাকটি কৰা বুলিও আমি কওঁ, আমি সেই শব্দটো কেতিয়াবা ব্যৱহাৰ কৰিবলৈ পাম। আজি আমি শিকিব বিচাৰিছোঁ যে লঘিষ্ঠ আকাৰলৈ নিব লাগে। ইয়াত যিবোৰ ভগ্নাংশ আছে, এই ভগ্নাংশবোৰ আমি লঘিষ্ঠ বা ইয়াতকৈ যিবোৰ সংখ্যা আছে সংখ্যাবোৰ ইয়াতকৈ সৰু সংখ্যাত আমি নিব লাগে। আমি প্ৰথমে যিবোৰ সংখ্যা আছে হৰ আৰু লবত আছে, আমি সেই সংখ্যা দুটাৰ প্ৰথমে গ খাও লৈ ল'ম। ইয়াতে চোৱা, আমাৰ সংখ্যাকেইটা প্ৰথম ভগ্নাংশত দিয়া আছে 42 ভাগৰ 36। প্ৰথমে আমি ইয়াতে 42 আৰু 36 আমি সেই সংখ্যা দুটাৰ প্ৰথমে উলিয়াই ল'ম গ খাও। গ খাও উলিয়াবৰ কাৰণে আমি দুটা সংখ্যাকে হৰণ কৰিম। 42 আৰু 36 এই দুটা সংখ্যাকে আমি 6 হৰণ কৰিব পাৰোঁ, গতিকে 6 হৰণ কৰি দিম। 6 হৰণ কৰিলে হ'ব 6×7=42 আৰু 6×6=36। 7 আৰু 6 হৰণ কৰিবলৈ কোনো সংখ্যা নাই, গতিকে ইয়াতে আমি গ খাওটো পালোঁ। 36 আৰু 42ৰ গ খাওটো আমি লিখি লওঁ, গ খাওটো হ'ব 6। এতিয়া যিটো ভগ্নাংশ আমাক দিয়া আছে লঘিষ্ঠ আকাৰে নিবলৈ দিয়া আছে, সেই ভগ্নাংশটোৰ হৰ আৰু লব দুয়োটাকে আমি গ খাওৰে হৰণ কৰি দিম। ভগ্নাংশটো আমাক দিয়া আছিলে 36 ভাগৰ 42। এতিয়া আমি এই ভগ্নাংশটোৰ হৰ আৰু লব, ভগ্নাংশটো আকৌ এবাৰ পাতি ল'ম, আমি হৰ আৰু লব দুয়োটাকে আমি তাৰ গ খাও 6ৰে হৰণ কৰি দিম। যদি 6ৰে হৰণ কৰোঁ তেতিয়াহ'লে আমি দেখিলোঁ যে 6×6=36, গতিকে ওপৰত লিখিব লাগিব 6, তলত লিখিব লাগিব 7, গতিকে লঘিষ্ঠ আকাৰলৈ নিলে ভগ্নাংশটো হ'ব 7 ভাগৰ 6। আমি কেনেকৈ কৰিলোঁ আকৌবাৰ চাই লোৱা। প্ৰথমে হৰ আৰু লব দুয়োটাৰে গ খাও উলিয়ালোঁ, গ খাও যিটো পালোঁ সেই গ খাওটোৱে আমি হৰ আৰু লব দুয়োটাকে হৰণ কৰিলোঁ, আৰু হৰণ কৰি যিকেইটা হৰণফল পালোঁ সেই সংখ্যা দুটাই আমি হৰ আৰু লব হিচাপে লৈ ভগ্নাংশটোৰ লঘিষ্ঠ আকাৰলৈ নিলোঁ। এতিয়া আমি চাওঁ 2 নম্বৰ প্ৰশ্নটো, ইয়াতে দিয়া আছে 44 ভাগৰ 55। প্ৰথমে আমি উলিয়াই লওঁ, গ খাও উলিয়াই লওঁ। 44 আৰু 55 এই দুয়োটা সংখ্যাকে হৰণ কৰিব পৰা সংখ্যাটো হৈছে 11। 11 হৰণ কৰোঁ, 11×4=44 আৰু 11×5=55। ইয়াতে লিখি ল'ম গ খাও, গ খাও, গ খাওটো হ'ব 11। দুটা সংখ্যাকে 11 হৰণ কৰিব পাৰিছোঁ, গ খাওটো 11 হ'ব। এতিয়া আমি ভগ্নাংশটো পাতি ল'ম 44 ভাগৰ 55। এতিয়া আমি হৰ আৰু লব দুয়োটাকে যিটো গ খাও পালোঁ 11, 11ৰে আমি হৰণ কৰি দিম। যদি 11 হৰণ কৰোঁ 11×5=55 হ'ব, গতিকে লবটো হ'ব 5, হৰত হ'ব 4×11=44 হয়, গতিকে হৰত আহিব 4। তেতিয়াহ'লে আমি লঘিষ্ঠ আকাৰত পালোঁ 4 ভাগৰ 5। এবাৰ আমি চাওঁ আহা 3 নম্বৰ প্ৰশ্নটো, ইয়াতে দিয়া আছে 46 ভাগৰ 69। প্ৰথমে আমি গ খাও উলিয়াই লওঁ, 46 আৰু 69। এই দুয়োটা সংখ্যাকে হৰণ কৰিব পৰা সংখ্যাটো হৈছে 23। দুয়োটা সংখ্যাকে আমি 23ৰে হৰণ কৰিম। 23ৰে হৰণ কৰিলে 46ক যাব 2বাৰ আৰু 69ক যাব 3বাৰ। আমি গ খাওটো লিখি লওঁ, গ খাও সংখ্যা দুটাৰ গ খাওটো হ'ব 2×3=23। এতিয়া আমি হৰ আৰু লব দুয়োটাকে 23ৰে হৰণ কৰিম, 46 ভাগৰ 69। এতিয়া ভগ্নাংশটো আমি লিখি ল'ম এবাৰ, 46 ভাগৰ 69 আৰু হৰণ কৰি দিম গ খাও, গ খাওটো হয় 23। 23ৰে হৰণ কৰোঁ, 23ৰে 69ক যাব 3বাৰ, গতিকে আমি লবত লিখিব লাগিব 3 আৰু হৰত 46ক 23ৰে 2বাৰ যায়, তলত লিখিব লাগিব 2। লঘিষ্ঠ আকাৰটো হ'ব 2 ভাগৰ 3। ইয়াৰ পিছৰ ভগ্নাংশটো দিয়া আছে 84 ভাগৰ 120, গ খাও লৈ লওঁ 84 আৰু 120। দুয়োটা সংখ্যাকে আমি প্ৰথমে 4ৰে হৰণ কৰি দিওঁ, 4ৰে হৰণ কৰিলে যাব 21, 21বাৰ যাব, আৰু 120ক যদি আমি 4ৰে হৰণ কৰোঁ তেতিয়া যাব 30বাৰ। চাই লোৱা, প্ৰথমে আমি 4ৰে হৰণ কৰিলোঁ, 84ক যাব 21বাৰ আৰু 120ক যাব 30বাৰ। এতিয়া 21 আৰু 30 দুয়োটা সংখ্যাকে আমি 3ৰে হৰণ কৰিব পাৰোঁ, 3ৰে হৰণ কৰি দিওঁ, 3×7=21, 3×10=30।
হাতৰ দহ হৰণ কৰিবলৈ কোনো সংখ্যা নাই। এতিয়া আমি গসাউটো লিখি লওঁ। গসাউটো উলিয়াবৰ কাৰণে এবাৰ আমি চাৰি আৰু তিনি পূৰণ কৰিব লাগিব, কাৰণ এবাৰ চাৰিয়ে হৰণ কৰিব পাৰিছোঁ, এবাৰ তিনিয়ে হৰণ কৰিব পাৰিছোঁ। চাৰি তিনিগুণ হয় বাৰ, গতিকে গসাউটো হ'ব বাৰ। এতিয়া আমি হৰ আৰু ৰব দুয়োটাকে বাৰে হৰণ কৰিব লাগিব। ভগ্নাংশটো লিখি লওঁ, চৌৰাশী ভাগৰ এশ বিছ। এতিয়া হৰ আৰু ৰব দুয়োটাকে আমি হৰণ কৰিব লাগিব গসাউ, যিটো হৈছে বাৰ। বাৰ হৰণ কৰিলোঁ, বাৰ হৰণ কৰিলে এশ বিছক যাব দহ বাৰ, গতিকে ৰবত হ'ব দহ, হৰত হ'ব এশ বাৰই এইটি ফ'ৰক সাতবাৰ যায়, গতিকে সাত, গতিকে লঘিষ্ঠ আকাৰটো হ'ব সাত ভাগৰ দহ। ছাত্ৰ ছাত্ৰীসকল, এইবাৰ আমি চাওঁ হা ইয়াৰ পিছৰ অংকটো। দিয়া আছে আমাকে বিয়াশী ভাগৰ একচল্লিছ। প্ৰথমে আমি দুইটা সংখ্যাৰে হৰ আৰু ৰবৰ উলিয়াই ল'ব লাগিব গসাউ। হৰণ কৰিম বিয়াশী আৰু একচল্লিছ, বিয়াশী আৰু একচল্লিছ, এই দুইটা সংখ্যাকে হৰণ কৰিব পৰা সংখ্যাটো হৈছে ফৰ্টি ওৱান। ফৰ্টি ওৱানে হৰণ কৰোঁ, ফৰ্টি ওৱানে যদি হৰণ কৰোঁ তেতিয়াহ'লে আমাৰ এইটি ফ'ৰ, এইটি টুক যাব দুবাৰ যাব, তেতিয়াহ'লে আমি দিম দুবাৰ আৰু ফৰ্টি ওৱানক যাব এবাৰ। এতিয়া লিখিম গসাউ, গ খাউ, গসাউটো হ'ব ফৰ্টি ওৱান, গসাউটো ফৰ্টি ওৱান। এতিয়া হৰ আৰু ল'ব দুইটাকে আমি ফৰ্টি ওৱানে হৰণ কৰিব লাগিব। পাতি লওঁ আমি এইটি টু ভাগৰ একচল্লিছ পাতি ল'লোঁ। এতিয়া আমি হৰ আৰু ল'ব দুইটা সংখ্যাকে আমি ফৰ্টি ওৱানে হৰণ কৰি দিব লাগিব, গসাউ ফৰ্টি ওৱানে হৰণ কৰিম। এইটি টুক যাব দুবাৰ, হৰত আহিব দুই, লবত আহিব এক, এইটি ফৰ্টি ওৱানক ফৰ্টি ওৱানে এবাৰ যাব, গতিকে লঘিষ্ঠ আকাৰটো হ'ব দুই ভাগৰ এক। ইয়াৰ পিছৰ ভগ্নাংশটোত আমাক দিয়া আছে নব্বৈ ভাগৰ বাসত্তৰ। আমি প্ৰথমে গসাউ উলিয়াওঁ, এইটি টু আৰু নাইণ্টি দুয়োটা সংখ্যাকে আমি হৰণ কৰোঁ, দুয়োটা সংখ্যাকে নয় হৰণ কৰিব পাৰি, নয় হৰণ কৰোঁ, ন আঠ গুণ বাসত্তৰ আৰু ন দহ গুণ নব্বৈ। তাৰপিছতে আকৌ চোৱা আঠ আৰু দহ, এই দুয়োটা সংখ্যাকে দুয়ে হৰণ কৰিব পাৰি, দুয়ে হৰণ কৰিলোঁ, দুয়ে হৰণ কৰিলে দুই চাৰি গুণ আঠ আৰু দুই পাঁচ গুণ দহ, তেতিয়াহ'লে আমি পালোঁ চাৰি আৰু পাঁচ। চাৰি আৰু পাঁচক হৰণ কৰিবলৈ কোনো সংখ্যা নাই, গতিকে আমি লিখিম এতিয়া গসাউ। গসাউ কাৰণে এতিয়া পূৰণ কৰিব লাগিব ন আৰু দুই, ন পূৰণ দুই, ন দুগুণ হ'ব ওঠৰ, গতিকে এবাৰ আমি হৰণ কৰিব লগা সংখ্যাটো হৈছে ওঠৰ। ভগ্নাংশটো পাতি ল'ম, যিটো হয় নব্বৈ ভাগৰ বাসত্তৰ। এতিয়া আমি যিটো ল'ব আছে ছেভেণ্টি টু বা বাসত্তৰ, ওঠৰ হৰণ কৰিম, হৰত আছে নব্বৈ, নব্বৈকো আমি ওঠৰে হৰণ কৰিম। হৰণ কৰিলে বাসত্তৰক ওঠৰে হৰণ কৰিলে যাব চাৰিবাৰ, লবত আহিব চাৰি, হৰত থকা নব্বৈ, নব্বৈক ওঠৰে হৰণ কৰিলে যাব পাঁচবাৰ, হৰত আহিব পাঁচ, গতিকে লঘিষ্ঠ আকাৰটো হ'ব পাঁচ ভাগৰ চাৰি। ছাত্ৰ ছাত্ৰীসকল, আকৌ এবাৰ তোমালোকক মনত পেলাই দিছোঁ, আমি যেতিয়া লঘিষ্ঠ আকাৰলৈ নিম প্ৰথমে আমি হৰ আৰু লবৰ উলিয়াই ল'ম গসাউ। গসাউ উলিয়াই যিটো পালোঁ ইয়াতে ওঠৰ পালোঁ, আমি গসাউটোৱে কি কৰিব লাগিব, হৰ আৰু ল'ব দুয়োটাকে হৰণ কৰিম, আৰু হৰণ কৰাৰ পাছত যি দুটা সংখ্যা হ'ব সেই সংখ্যা দুটাই আমাক ভগ্নাংশটোৰ লঘিষ্ঠ আকাৰটো দিব। ছাত্ৰ ছাত্ৰীসকল, আজিৰ পাঠটি ইমানেই আছিল, আজিৰ পাঠটি ইমানতে সামৰিছোঁ। নতুন এটি পাঠৰ আলোচনাৰ সৈতে তোমালোকক পুনৰ লগ পাম বুলি আশা ৰাখিলোঁ। নমস্কাৰ।